Hello everyone, Sabi's Lifestyle Assam channelor onyo eta recipe video loi apunalokok punorbar swagotom jonaisu. Aji moi loi ahisu Parle G biscuitor sweet recipe tu. Hoy moi ei recipe tu Parle G biscuit di bonaisu. Bina gasot ei recipe tu bonaisu. Bahute easy hoy, সকলোৱে বনাব পাৰিব আৰু বিশেষকৈ এই ৰেচিপিটো বনাওতে একে কম সময় প্ৰয়োজন হয় আৰু যদি ঘৰত হলুৱা চলি আছে বহুতে খাই ভাল পাব তেতিয়া হলে বলক এই ৰেচিপিটো মই কেনেকৈ বনালো চাও। এই ৰেচিপিটো বনাবলৈ মই Parle G বিস্কুটৰ 10 টকীয়া পেকেটটো ইউজ কৰিছো। এই পেকেট কিটা খালি বিস্কুটখিনি মই উলিয়াই লম। এটা বিস্কুটখিনি মই উলিয়াই ললো। উলিয়াই লৈ এটা মিক্সি বাতি লৈ সৰু সৰু টুকুৰা কৰি মই দি দিম। এতিয়া এইখিনি পিছি লম মই। চাওক পিছি হৈ গৈছে, এদৰে পিছিব লাগিব মিহিকে। এতিয়া এটা পাত্ৰত মই এইখিনি চালি লম। চালি ললে যিখিনি গুটা থাকে সেইখিনি মানে তলত নাযাব আৰু যদি গুটাখিনি যায় তেতিয়া হলে ৰোলটো ভাল নহব। এই কাৰণে এইখিনি চালি লব লাগে। এইদৰে চালি লব। এয়া চাওক অলপ গুটা ওলাইছে। এই গুটাখিনি গলে বহুতে বেয়া হ'ব ৰোলটো। এতিয়া চাহ চামুচেৰে মই পাউডাৰ চিনি 4 চামুচ দিম। এয়া চালি লম চেনিখিনিও। এয়া চাওক এনেকুৱা গুটা গুটা গলে বেয়া, সেইকাৰণে চালি লব লাগে। এয়া মছলা হৈ গল। এতিয়া মই চাহ চামুচেৰে 1 চামুচ বাটাৰ দিম। 2 চামুচ কোকো পাউডাৰ দিম। ভালদৰে মিক্স কৰি লব এনেদৰে। মিশ্ৰণখিনি এইদৰে হ'ব লাগিব চাওকচোন। এতিয়া মই এচামুচকে গাখীৰ দিম। গাখীৰখিনি গৰম কৰি মই ঠাণ্ডা কৰি ৰাখিছিলোঁ। গাখীৰখিনি একেলগে দি নিদিব আপোনালোকে। মই 3-4 চামুচ দি লৈছো। অলপ মুঠিম। আকৌ যেতিয়া লাগিব তেতিয়াহে মই ইয়াত গাখীৰ 1 চামুচ দি থাকিম। গোটেইখিনি একেলগে দি দিলে আপোনালোকৰ ডোটো পাতল হৈ যাব পাৰে। এয়া চাওক আটা মুঠাৰ দৰে এনেদৰে মুঠি ল'ব। এয়া ডোটো আমাৰ ৰেডি হৈ গৈছে। এতিয়া মই ডোটো 10 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিম। এতিয়া মই এটা পাত্ৰত এয়া আধা কাপ কোকো পাউডাৰ লৈছো। নাৰিকলৰ গুড়া যিটো ৰেডিমেড কিনিবলৈ পায়, এয়া আধা কাপ লৈছো। এয়া মই চাহ চামুচেৰে 3 চামুচ পাউডাৰ চিনিটো দিম। এয়া আধা চামুচ বাটাৰ দিছো। এয়া 1 চামুচ কনডেন্স মিল্ক দিছো। 1 চামুচ গাখীৰ দিছো। এতিয়া ভালদৰে মই মিহলাই লম গুটিখিনি। মিশ্ৰণখিনি এনেকুৱা হ'লে হৈ যাব। ইয়াতকৈ বেছি পনীয়া নকৰিব। মই এতিয়া এখন চিলভাৰ পেপাৰ লৈছো। আপোনালোকে চিলভাৰ পেপাৰৰ সলনি বাটাৰ পেপাৰ বা পলিথিনো ইউজ কৰিব পাৰে। পলিথিন যিটো কাপোৰ ভৰাই আনা হয় সেই পলিথিনটো হ'লেও হ'ব। এতিয়া মই ডোটো এই চিলভাৰ পেপাৰৰ মাজত ৰাখি দিম। এইদৰে ৰাখি দিব। এইদৰে ৰাখি দি লাহে লাহে হাতেৰে হেঁচি দিব। অলপ বহল হৈ অহাৰ লগে লগে ৰুটি বেলাৰ দৰে বেলিব পাৰিব আপোনালোকে। লাহে লাহে কৰিব কামটো। আমাৰ বেলা হৈ গৈছে। এয়া চাওক এতিয়া মই ইয়াত নাৰিকলৰ যিখিনি মিশ্ৰণ ৰাখিছিলোঁ তৈয়াৰ কৰি সেইখিনি ইয়াত দি দিম।
এয়া ভালদৰে সকলোতে দি দিব বেছি সাইডলে নিদিব এতিয়া মই সিলভাৰ পেপাৰখনৰ ওপৰৰ পৰা অতৰাই নিদিব সিলভাৰ পেপাৰখনৰ লগতে মই এইদৰে ৰোল কৰি যাম লাহে লাহে কামটো কৰিব বেছি উৎপাতকে নকৰিব নহলে ভাঙি যাব এইদৰে চাওকচোন আকৌ অতৰাই নিলু আকৌ ৰোল কৰিম এয়া লাহে লাহে কামটো কৰিলে সুন্দৰভাৱে ৰোল হৈ গৈ থাকিব এইদৰে মেৰিয়াই মই 5 ঘণ্টালৈকে ফ্ৰিজত ৰাখিম এয়া মই ফ্ৰিজৰ পৰা 5 ঘণ্টাৰ পিছত উলিয়াই আনিলো এয়া চাওক কাটোতে আপোনালোকে সাৱধানে কাটিব লাহে লাহে কাটিব এইদৰে চাওক লাহে লাহে হেঁচিব নহলে বেছি বৰকে হেঁচি দিলে ফাটি যাব চাওক লাহে লাহে কৰিব আপোনালোকে লাহে লাহে দবাই গৈ থাকিব চাওকচোন ইমান এটা সুন্দৰ সুইট ৰোল ৰেডি হৈ গৈছে কোনেও ক'ব নোৱাৰিব আপুনি এইটো পাৰ্লে জি বিস্কুটৰ পৰা বনাইছে বুলি বহুতেই টেষ্টি হয় কম সময়ৰ ভিতৰতে এই ৰেচিপিটো তৈয়াৰ কৰিব পাৰি ভিডিঅ'টো চাই কেনে পালে শেষত কমেন্ট কৰি জনাবলৈ নাপাহৰিব লগতে সাবস্ক্ৰাইব বটনটো দবাই দিব তেতিয়া মই দি থকা নতুন আপডেটসমূহ আপোনালোকে পোনপ্ৰথমে পাই থাকিব তেতিয়া হলে আকৌ আহিম নতুন ৰেচিপি ভিডিঅ'বোৰ লৈ তেতিয়ালৈকে বাই বাই